নমস্কাৰ বন্ধুসকল, মই সংগীতাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈ। মই আজি আপোনালোকক হাঁহ মাংস আৰু আলু ৰেচিপি এটা কথা ক'ম আৰু মই কেনেকৈ বনাই খাওঁ আপোনালোকক সেইটো দেখাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, আহক মই দেখুৱাওঁ কি কি বস্তু লৈছোঁ। এয়া হাঁহৰ মাংস লৈছোঁ, এপোৱা লৈছোঁ। মানুহ কম, আমি অকল দুজন মানুহ আছোঁ, সেইকাৰণে অকল এপোৱা মাংস লৈছোঁ। সতেজ হাঁহৰ মাংস, ঘৰৰ হাঁহ। এফালে এপোৱা লৈছোঁ, এফালে আলু লৈছোঁ এবাটি, সৰু সৰু আলু। তাৰপিছত এফালে লৈছোঁ পিঁয়াজ লৈছোঁ, এইফালে জলকীয়া লৈছোঁ, জালুকৰ গুড়ি অকণমানো লৈছোঁ, এইফালে ৰচুন, ৰচুনৰ পাত, এইফালে মান ধনিয়া গোন্ধ ধুনীয়া হ'বৰ কাৰণে, তাৰপিছত এইফালে নৰসিংহ পাতো লৈছোঁ। তাৰপিছত সকলো বস্তু ৰেডি কৰি লৈছোঁ। ইয়াৰ পিছত মই কেৰাহীখন পাতি দিছোঁ, আপোনালোকে চাই থাকিব শেষলৈকে। এয়া মই গেছত তেল গৰম হৈ গ'ল, এইবাৰ মই পিঁয়াজখিনি আলুখিনি দি দিম।
তেল বহুত ওলালে, এইবাৰ মই নৰসিংহ পাত, মান ধনিয়া, এইফালে ৰসুনৰ পাত, ৰচুন চব দি দিছোঁ, এইফালে জলকীয়া জালুকৰ গুড়িও দি দিছোঁ। জলকীয়াটো গোটাকৈ দিছোঁ, গোটাকৈ দিলে বৰ বেছিকৈ নিদিয়ে, বৰ জালো খাব নোৱাৰোঁ, ধৰণে গোটাকৈ দি দিছোঁ। এনেকৈ লৈ ইয়াত উতলাই থোৱা গৰম পানী এড কৰি দিছোঁ, ধুনীয়াকৈ দি দিছোঁ। ইমান তেল ওলাই আছে, তেল মই কমকৈ দিছিলোঁ, হ'লেও ইয়াত দিছোঁ। আপোনালোকে পানীৰ পৰিমাণটো নিজে গম পাব কিমান কিমান গ্ৰেভিকৈ খায়। মই বেছি পানী দিয়া নাই, অলপ অলপ দিছোঁ। এইবাৰ আৰু অলপ দি দিওঁ। এইবাৰ ফ্ৰাই কৰি দিব। এইবাৰ মই সিজিবলৈ ঢাকনখন লগাই দিওঁ। ধুনীয়াকৈ আধা ঘণ্টামান সিজাৰ পাছত মাংস ৰেডি হৈ যাব। এনেকৈ 30 মিনিটমান সিজাব ধুনীয়াকৈ। তাৰপিছত গম পাবই নহয় আৰু আলু ভিজি উঠিব, কালাৰটো উজ্জ্বল হৈ আহিব আৰু। তাৰপিছত ধুনীয়াকৈ নমাই থ'ব। এইয়া আমাৰ লোভনীয় হাঁহ মাংস ৰেডি। দেখিছে, এয়া বৰা ভাতৰ লগত পৰিৱেশন কৰিম। আপোনালোকেও খাই চাব, যদি ভাল লাগিলে মোৰ ৰেচিপিটো লাইক কৰিব, কমেণ্ট কৰিব, চাবস্ক্রাইব কৰিব। নমস্কাৰ।